ওয়াইফ অপেক্ষা করে আছে, বহুত সন্তুষ্টি লাভ কৰিছে আইতাই, কি কব এখন তো ঠিক আছে, আইতাক লগ পালো, আশীর্বাদ করিলে এটা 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 প্রক্রিয়া, যদি মানুহৰ লগত মিলি জুলি থাকিব পাৰি সেইটোৱে জীৱনৰ এটা সাফল্য। কামটো কাৰোবাৰ কৰিব পাৰিব কৰিব নোৱাৰিব, কিন্তু অন্ততঃ সম্পৰ্কবিলাক পবিত্ৰ আৰু ভাল হৈ থাকিব ৰাখিব পাৰিলে সেইটোৱে সফলতা, আৰু সেইখিনি চেষ্টা সদায় সকলোৱে কৰি থাকিব লাগে।